সুপ্রভাত আজিৰ দিনটো ৰাখিফলৰ প্ৰণামে পুনৰ আপোনালোকৰ মাজত উপস্থিত হৈছো পোন প্ৰথমে আপোনালোক সকলোলৈ বহুত বহুত ধন্যবাদ যে আপোনালোকে আমাৰ অনুষ্ঠান দৈনিক ৰাখিফল চাই খুবেই ভাল পাইছে আপোনালোকৰ লাইক আৰু কমেন্টৰ জৰিয়তে আমি দুগুণত চাপাও গতিকে আপোনাৰ দিনটো ৰাখিফল অতি সোনকালে পাবলৈ আমাৰ চেনেলটো সাবস্ক্রাইব কৰি থবলৈ নাপাহৰিব এতিয়া আহিছো ৰাখিফলৰ মাজলৈ আজি ইংৰাজীৰ 23 জুলাই আৰু অসমৰ 6 শাওন দেওবাৰ আজি শুক্লা পঞ্চমী আজি দীক্ষা গৰ্ভাধান আদিৰ দৰে শুভকৰ্ম কৰিব পাৰে দিনৰ 5:42ৰ পৰা 9:18ৰ আজি অমৃত যুগ আছে অৰ্থাৎ এখিনি সময়ত কাম কৰিলে শুভ হ'ব দিনৰ 11:28ৰ পৰা 1:29ৰলৈ আৰু ৰাতি 12:49ৰ পৰা 2:09ৰলৈ কোনো শুভকৰ্মত হাত নিদিব কোনো সময়ত কাল ৰাতি আৰু কালবেলা যুগ আছে আজি কাৰোবাৰ আদ্যৰিটো হলে 7-দিনীয়া কান্তা যুগ মতান্তৰে 15-দিনীয়া বেইচা যুগ ধৰা হ'ব আৰু আজি কাৰোবাৰ মৃত্যু হলে ত্ৰিপদ দুখ পাব এতিয়া চাওঁ হওক আজিৰ দিনটো ৰাখিফল হ'ব মেঘ ৰাশিৰ জাতক জাতিকা সকলৰ অবাঞ্চিত চিন্তাধাৰাই মগজুত ছানি ধৰিব পাৰে চাকৰি কৰি থকা লোকসকলৰ আজি অৰ্থৰ আৱশ্যকতা পৰিব পাৰে কিন্তু আজি তেওঁলোকৰ তাত পৰ্যাপ্ত ধন নাথাকিব ল'ৰা ছোৱালীৰো যতন লওক আপুনি নিজৰ জীৱনসংগীৰ সহায়ত জীৱনৰ কঠিনতম মুহূৰ্তসমূহো বহুত সহজভাৱে সন্মুখীন হ'ব পাৰে বৃষ ৰাশিৰ জাতক জাতিকাসকলৰ আজি আপোনাৰ স্বাস্থ্য ভালে থকাৰ পূৰ্ণ সম্ভাৱনা আছে ব্যৱসায়িক লাভে আজি বহুতো ব্যৱসায়ীৰ মুখত হাঁহি বিৰিঙাবলৈ সক্ষম হ'ব আপোনাৰ প্ৰিয়জনৰ অলাগতিয়াল প্ৰয়োজনসমূহৰ ওচৰত সমৰ্পিত নহ'ব অৰ্থনৈতিকভাৱে দুৰ্বল ব্যক্তিসকলৰ মাজত সেউজীয়া ৰঙৰ কাপোৰ বিতৰণ কৰিলে প্ৰেম জীৱন অধিক ভাল হ'ব মিথুন ৰাশিৰ জাতক জাতিকাসকলৰ নিজৰ চিন্তাধাৰা আৰু শক্তি সেইবোৰ কামত লগাওক যিবোৰ সপোন আপুনি নিঠকত পৰিণত কৰিব পাৰে অকল আকাশত চাং পাৰি থাকিলে একো নহ'ব এতিয়া আপোনাৰ লগত এইটোৱে সমস্যা যে আপুনি চেষ্টা নকৰি অকল ইচ্ছাহে কৰে দিনৰ দ্বিতীয় প্ৰহৰত আপোনাৰ আৰ্থিক লাভ হ'ব পাৰে যদি আপুনি নিজৰ বস্তু যতন নকৰে তেন্তে বস্তু হেৰাই যোৱাৰ প্ৰৱণতা আছে পৰিয়ালৰ সদস্যসমূহৰ কাৰণে আপুনি অলপ সমস্যাৰ সন্মুখীন হ'ব পাৰে কৰ্কট ৰাশিৰ জাতক জাতিকাসকলে আপুনি পইচা আয় কৰিব পাৰে যদিহে আপুনি আপোনাৰ জমা ধন নিৱেশ কৰে আপোনাৰ হাঁহি কেন্দালি কৰা স্বভাৱে আপোনাৰ চাৰিওফালৰ পৰিৱেশ আনন্দ ভৰা কৰি তুলিব আপোনাৰ অসফলতাৰ পৰা আপুনি আজি শিক্ষা লোৱা উচিত গুৰুত্বপূৰ্ণ ব্যক্তিৰ লগত কথা বতৰা পাতোঁতে তেখেতৰ কথা মনোযোগ দি শুনক আপোনাৰ আৰু আপোনাৰ জীৱনসংগীৰ মাজত কোনোবা অচিনাকিৰ বাবে অশান্তিৰ কাৰণ হ'ব পাৰে সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ কিছুমান এনেকুৱা ঘটনা আপোনাৰ সমস্যাৰ কাৰণ হৈ উঠিব পাৰে যিবোৰ আপুনি বিচাৰিলেও সমাপ্ত কৰিব নোৱাৰিব কিন্তু আপুনি নিজকে শান্ত কৰি ৰাখক আৰু পৰিস্থিতিৰ লগত সন্মুখীন হ'বলৈ সোনকালে প্ৰতিক্ৰিয়া নকৰিব আপোনাৰ পৰিয়ালক পৰ্যাপ্ত সময় প্ৰদান কৰক কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ যিসকল লোকে অতীতত নিজৰ ধন বিনিয়োগ কৰিছিল আজি সেই ধনৰ জৰিয়তে অৰ্থ লাভৰ সম্ভাৱনা আছে আত্মীয় আৰু বন্ধুৰ পৰা আপুনি আজি উপহাৰ লাভ কৰিব পাৰে বন্ধুৰ লগত সাৱধানে কথা পাতক কাৰণ আজিৰ দিনাখন আপোনালোকৰ বন্ধুত্বত হয়তো ফাট মেলিব পাৰে বৈবাহিক জীৱনত বস্তুবোৰ হাতৰ পৰা বাহিৰ হোৱা যেন অনুভৱ হ'ব তুলা ৰাশিৰ জাতক জাতিকাসকলক ঘৰুৱা সমস্যা আপোনাৰ মানসিক অশান্তি দিব পাৰে আজি আপুনি ভালভাৱে পইচা আয় কৰিব কিন্তু দৈনন্দিন জীৱনত হোৱা অতিৰিক্ত খৰচৰ বৃদ্ধিয়ে আপোনাৰ অধিক জটিল কৰি তুলিব আপোনাৰ বন্ধুই বহুত সহায়কাৰী আৰু সহযোগী হ'ব ধন প্ৰেম আৰু পৰিয়ালৰ পৰা দূৰ হৈ আজি আপুনি আনন্দৰ সন্ধানত কোনোবা আধ্যাত্মিক গুৰুৰ লগত দেখা কৰিবলৈ যাব পাৰে বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলে আজিৰ দিনটোত আপোনাৰ সৰু সৰু যাত্ৰাবোৰ আৰু সামাজিক মেল মিটিং আদিয়ে সুখ আৰু সন্তুষ্টি প্ৰদান কৰিব আজি কৰা আৰ্থিক নিৱেশসমূহে আপোনাৰ সমৃদ্ধি আৰু আৰ্থিক সুৰক্ষা প্ৰদান কৰাত সহায় কৰিব যাত্ৰা আৰু ভ্ৰমণে আপোনাক নতুন ব্যক্তি আৰু নতুন ঠাইৰ লগত চিনাকি হোৱাত সহায় কৰিব ঘৰৰ যিকোনো সদস্য আপোনাৰ লগত আজি নিজৰ প্ৰেম সম্বন্ধীয় সমস্যা আলোচনা কৰিব পাৰে ধনুৰাশিৰ জাতক জাতিকাসকলে আজিৰ দিনটো আপুনি কোনো বাধা নোহোৱাকৈ ভালকৈ বিশ্ৰাম কৰিব পাৰিব আপুনি যিকোনো বিনিয়োগ কৰাৰ আগতে দুবাৰকৈ চিন্তা কৰক আপোনাৰ বিচাৰ তথা চিন্তাধাৰাই আপোনাৰ বন্ধুৰ আত্মীয়ৰ ওপৰত নিক্ষেপ কৰিবলৈ চেষ্টা নকৰিব কাৰণ এয়া কৰাটো আপোনাৰ বাবে পূৰ্ণ লাভদায়ক বুলি প্ৰমাণিত নহ'ব জীৱনত এক নতুনত্ব আহিব পাৰে যি প্ৰেম আৰু ৰোমাঞ্চক এক নতুনত্ব প্ৰদান কৰিব মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ স্বাস্থ্যৰ যত্ন লোৱাটো জৰুৰী আজি আপোনাৰ তাত পৰ্যাপ্ত পৰিমাণৰ অৰ্থৰ লগতে মনত শান্তিও থাকিব আপোনালোকৰ মাজৰ কোনোবাই গহনা অথবা ঘৰুৱা প্ৰয়োজনীয় বস্তু কিনিব পাৰে
বিবাহিত জীৱনৰ ফালেদি চাবলৈ গলে আজি দিনটোত আপুনি ভবাৰ দৰে ভালকৈ পাৰ কৰিব পাৰিব। কুম্ভ ৰাশি জাতক জাতিকাসকলে আজি আপুনি কোনো সমস্যা আৰু মতভেদৰ সন্মুখীন হোৱাৰ সম্ভাৱনা আছে, যাৰ ফলত আপুনি অস্থিৰ অনুভৱ কৰিব। যিকোনো ডাঙৰ যোজনা আৰু বিচাৰে আপোনাৰ মন আকৰ্ষিত কৰিব পাৰে। যিকোনো ধৰণৰ বিনিয়োগ কৰাৰ আগতে সেই ব্যক্তিৰ বিষয়ে ভালকৈ সোধপোছ কৰি লোৱাটো ভাল হ'ব। কামৰ চাপত মানসিক অৱস্থা আপোনাৰ বেয়া হ'ব পাৰে আৰু সমস্যাৰ সন্মুখীন হ'ব পাৰে। মীন ৰাশি জাতক জাতিকাসকলে বাকী থকা ধন আপুনি ঘূৰাই পাব আৰু আপোনাৰ বৰ্তমানৰ অৱস্থাত শুধৰণি আহিব। কোনোবা বন্ধুৱে নিজৰ ব্যক্তিগত সমস্যাৰ সমাধান বিচাৰি হয়তো আপোনাৰ কাষ চাপিব পাৰে। ধন, প্ৰেম আৰু পৰিয়ালৰ পৰা দূৰ হৈ আজি আপুনি আনন্দৰ সন্ধানত কোনোবা আধ্যাত্মিক গুৰুৰ লগত দেখা কৰিবলৈ যাব পাৰে। দিনৰ আৰম্ভণিতে আজি এটা বেয়া খবৰ পাব পাৰে, যাৰ বাবে আপোনাৰ গোটেই দিনটো হয়তো বেয়া যাব পাৰে। দিনটো ৰাখিফল আজিলৈ ইমানেই। কাইলৈ মই পুনৰ লহিম আমাৰ শিতান, য'ত মই আপোনালোকক জনাম যে আপোনালোকৰ দিনটো কেনেদৰে যাব। সকলোৰে আজিৰ দিনটো শুভ হওক। ধন্যবাদ।